নমস্কাৰ স্বাগতম এয়া হৈছে সুপারফাস্ট প্রাইম টাইম 100 ষ্টুডিঅত মই প্ৰাঞ্জল কাকোপথাৰ ডিৰাগেটত সন্দেহজনক আই ডি উদ্ধাৰ তিনিজন যুৱকে আই ডি টো লৈ অনাৰ সন্দেহ আৰক্ষীৰ তহলদাৰী চি আৰ পি এফৰ দলক দেখি পলায়ন কৰে তিনি যুৱকে ঘটনাস্থলীলৈ ৰাওনা হয় বোমা নিষ্ক্ৰিয়কাৰী দল ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোত চাঞ্চল্য দুপৰীয়া প্ৰায় এক বজাত বোমা নিষ্ক্ৰিয়কাৰী দলে নিশ্চিত কৰে বোমাটো ইয়াৰ পাছতে বোমাটো বিস্ফোৰিত কৰা হয় এক ভয়ংকৰ শব্দ আৰু ধোঁৱাময় পৰিৱেশে আগুৰি ধৰে বৃহৎ অঞ্চল পুৱাৰ ভাগতে তিনি দুৰ্বৃত্তই বোমাটো পেলাই থৈ পলায়ন কৰিছে গুলীবিদ্ধ ওড়িশাৰ স্বাস্থ্যমন্ত্ৰী নৱ দাস এ এছ আই গোপাল দাসে গুলীয়ালে মন্ত্ৰীজনক মন্ত্ৰীজনলৈ লক্ষ্য কৰি দুই জাই গুলী চলালে এ এছ আইজনে ঝাৰচুগুড়া জিলাৰ গজৰাজ নগৰৰ গান্ধী চকত সংঘটিত হয় এই ঘটনা বুকুত গুলি লাগিছে স্বাস্থ্যমন্ত্রী নৱ দাসৰ সংকটজনক অৱস্থাত মন্ত্ৰীজনক হস্পিটেলত ভৰ্তি ঘটনাস্থলীত বিজেডিৰ কৰ্মকৰ্তাৰ তীব্ৰ প্ৰতিবাদ যোৰহাটত একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষ অধিৱেশনৰ আজি তৃতীয় দিন অসমৰ অন্যতম বৃহৎ ধৰ্মীয় অনুষ্ঠান আৰু মহাপালনামেৰে বৈকুণ্ঠ ধামত পৰিণত হৈছে মেটেলিস্থিত ইলাৰাম দাস বাপ ঈশ্বৰ ক্ষেত্ৰ আজি অধিৱেশনত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাৰিদিনীয়াকৈ আয়োজিত এই অধিৱেশনত সমাগম ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱৰ এক প্ৰকাৰ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ইলাৰাম দাস বাপ ঈশ্বৰ ক্ষেত্ৰ ৰৌতাৰ বড়োলেন পথাৰত এপছৰ 55 সংখ্যক অধিৱেশনৰ আজি চতুৰ্থ দিন অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ অধিৱেশনত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো ধৰ্মাৱলম্বী লোকে অংশগ্ৰহণ কৰে অৰুণাচলৰ মহাদেৱপুৰত বিস্ফোৰক উদ্ধাৰ হোৱাৰ সময়তে অৰুণাচলৰ নামপঙত মাৰণাস্ত্ৰসহ আটক দুই এন এছ চি এন কে ৱাই এৰ কেডাৰ ধৃত দুই কেডাৰৰ নাম নয়ন কুমাৰ চাকমা আৰু গাংৱাং ৱাংলে আটকাধীন দুই কেডাৰৰ পৰা এটা চাইনিজ এ কে 47 ৰাইফল দুটা মেগজিন 490 ৰাউণ্ড সক্ৰিয় গুলী আৰু এটা পিষ্টল জব্দ কৰিছে নামপং আৰক্ষী আৰু আছাম ৰাইফলছে পুত্ৰৰ জন্মদিন পালন কৰি হাতীৰ আক্ৰমণত নিহত এজন চন্দ্ৰপুৰৰ ঠাকুৰকুছিৰ খামৰেঙা বিলৰ পাৰত এই শোকাবহ ঘটনা সংঘটিত হয় হাতীৰ আক্ৰমণত থিতাতে নিহত হয় চৰকাৰী অধিবক্তা দিলীপ নাথ শনিবাৰে পুত্ৰৰ জন্মদিন পালন কৰিছিল পৰিয়ালে জন্মদিনৰ পাৰ্টি শেষ কৰি ৰান্ধনিক নিশা বীৰকুছিৰ পৰা ঠাকুৰকুছি গাঁও হৈ হাজংবৰীত থবলৈ আহিছিল সেই মুহূৰ্তত পথৰ মাজত বনৰীয়া হাতীৰ মুখামুখি হয় দিলীপ নাথ হাতীৰ জাকটো দেখি ৰান্ধনি তিনিজন গাড়ীৰ পৰা নামি পলাই সাৰিবলৈ সক্ষম হয় কিন্তু অধিবক্তা দিলীপ নাথ গাড়ীৰ পৰা নামিব বিচৰাত হাতীৰ জাকে আক্ৰমণ চলোৱাত থিতাতে নিহত হয় ফেব্ৰুৱাৰীৰ পৰা প্ৰতি ইউনিটত 50 পইচাকৈ বাঢ়িব বিদ্যুতৰ মাচুল ইন্ধনৰ মূল্য বৃদ্ধিৰ দোহাই দি এ পি ডি চি এলে গ্ৰহণ কৰিছে এই সিদ্ধান্ত এইবাৰ দুমাহৰ বাবে এই মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত এ পি ডি চি এলৰ বদৰুদ্দিন আজমল অসমীয়া সমাজ জীৱনৰ বাবে অভিশাপ বুলি আখ্যা কৃষিমন্ত্ৰী অতুল বৰাৰ বদৰুদ্দিন আজমলে যি কথা কয় তাত কাৰণ থাকে শেহতীয়াকৈ বদৰুদ্দিন আজমলে তিনিটা কাৰণত অসমীয়া ভাষা জীয়াই ৰখা বুলি মন্তব্য কৰিছে ৰাজনৈতিক মুনাফা ব্যৱসায়িক মুনাফা আৰু অসমীয়া সমাজ জীৱন থান বান কৰা উদ্দেশ্যৰে এই মন্তব্য আজমলৰ কাজিৰঙাত বদৰুদ্দিন আজমলক এই আক্ৰমণ মন্ত্ৰী অতুল বৰাৰ মন্ত্ৰী অতুল বৰাই শ্বেৰমান আলীকো সমালোচনা কৰে শ্বেৰমান আলীয়ে অসমীয়া খিলঞ্জীয়াক জনগোষ্ঠীৰ মৰ্যাদা দিয়াৰ কথা ক'ব লাগিছিল কিন্তু তেওঁ মিয়াসকলক লৈ কৰা মন্তব্যত প্ৰকৃত স্বভাৱ ওলাই পৰা বুলিও সমালোচনা গোৱালপাৰাত চাঞ্চল্যকৰ ধৰ্ষণৰ ঘটনা লম্পটৰ কামনাৰ বুলি এগৰাকী 12 বছৰীয়া কিশোৰী সম্প্ৰতি 5 মাহৰ অন্তঃসত্ত্বা দুৰ্ভগীয়া কিশোৰীগৰাকী আৰক্ষীৰ জালত অভিযুক্ত তাজিদুল শ্বেখ জঘন্য ঘটনাৰ পাছত হত্যাৰ ভাবুকি দিছিল কিশোৰীক ভীতিগ্ৰস্ত কিশোৰীগৰাকীয়ে গোপনে ৰাখিছিল জঘন্য ঘটনা কিশোৰীগৰাকীৰ স্বাস্থ্যৰ অৱনতি হোৱাত চিকিৎসালয়লৈ নিয়াৰ পাছত পোহৰলৈ আহে সমগ্ৰ কুকান্ত মাজুলীত কিশোৰীক দলবদ্ধ ধৰ্ষণ মাজুলীৰ জোৰবিল সোণাপুৰত জঘন্য ঘটনা আৰক্ষীৰ জালত দুই লম্পট ধৃত মানৱ ভৰালী আৰু ৰাতুল ভৰালী ঘটনাৰ পাছত পলাতক আছিল দুই লম্পট আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে দুয়োটাক কিশোৰীগৰাকীৰ ককায়েকৰ এজাহাৰৰ ভিত্তিত গড়মূৰ আৰক্ষীয়ে পস্কো আইনৰ ধাৰাত গোচৰ ৰুজু কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে হাইলাকান্দিত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত পিষ্টলসহ দুটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নূৰ আহমেদ বৰভূঞা আৰু ৰেজাউল হক বৰভূঞা গ্ৰেপ্তাৰ কৰা দুই সৰবৰাহকাৰীৰ পৰা আৰক্ষীয়ে জব্দ কৰে এটা পিষ্টল আৰু 6 জাই গুলী এন্ধাৰৰ সুযোগ লৈ আন কেইটায়ো সৰবৰাহকাৰীয়ে পলায়ন কৰে দুটা দলৰ মাজত হৈছিল প্ৰায় 12 লাখ টকাৰ ড্ৰাগছৰ বেচা কিনা বৰহমপুৰৰ চাপানলাত উত্তেজনাময় পৰিস্থিতি চামগুৰি আৰক্ষীৰ সৈতে হতাহতি এদল যুৱকৰ যান বাহন আইন নমনা বাহনৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছিল অভিযান আক্ৰমণকাৰী দলটোৰ 11 যুৱকক আটক আৰক্ষীৰ দলটোৱে জৰিমনা বিহাক কেন্দ্ৰ কৰি সৃষ্টি হয় সংঘাত চামগুৰি থানাৰ অ' চি অদিত বড়োক আক্ৰমণৰ চেষ্টা যুৱকৰ দলটোৰ আক্ৰমণকাৰী দলটোৰ 11 যুৱকক আৰক্ষীৰ জিম্মাত ৰাখি অব্যাহত ৰাখিছে সোধপোছ
বাইহাটা চাৰিআলিৰ কমলপুৰত ফুৰিবলৈ অহা যোৰহাটৰ এজন যুৱকক হত্যাৰ চেষ্টা জনৈক পাচানী নামৰ যুৱকজনে দোকানৰ ওচৰত প্ৰস্ৰাৱ কৰাক লৈ কাজিয়াৰ সূত্ৰপাত কমলপুৰ আৰক্ষীৰ হস্তক্ষেপত অভিযুক্ত দুজনক প্ৰায়ত্ব লাহোৱাল আৰক্ষীৰ জালত নাৰী সৰবৰাহকাৰী দুজন যুৱকক আটক কৰাৰ লগতে এখন বিলাসী বাহন জব্দ কৰে আৰক্ষীয়ে বহিৰাজ্যত কাম দিয়াৰ প্ৰলোভনেৰে বেংগালুৰুলৈ লৈ যোৱাৰ সময়তে ৰেল ষ্টেচনত আটক নাহৰকটীয়াৰ হেমন্ত গগৈ আৰু বুধিন গগৈ বিতৰ্কত কোকৰাঝাৰৰ জিলা উপায়ুক্ত বৰ্ণালী ডেকা উপায়ুক্তগৰাকীৰ বিৰুদ্ধে কৰ্মচাৰীক মাৰপিট কৰাৰ অভিযোগ ঘটনাৰ ন্যায় বিচাৰি মুখ্যমন্ত্ৰীলৈ আহ্বান চিকিৎসাধীন কৰ্মচাৰীজনৰ পৰিয়ালৰ আৰু অৱশেষত ক্ষমা খুজিলে কোকৰাঝাৰৰ উপায়ুক্ত বৰ্ণালী ডেকাই নিজৰ ভুল স্বীকাৰ কৰি অনুতপ্ত উপায়ুক্ত ডেকা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক দাসক চৰ মৰা ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল ব্যাপক প্ৰতিক্ৰিয়া হেঙেৰাবাৰীত যুৱতীৰ আত্মহত্যা দিছপুৰ আৰক্ষীৰ জালত অভিযুক্ত প্ৰেমিক গুৰেশ্বৰৰ পৰা আটক কৰে প্ৰেমিক অনুপ বড়োক 29 নৱেম্বৰত আনন্দপুৰত আত্মহত্যা কৰিছিল কটন মহাবিদ্যালয়ত অধ্যয়নৰত এগৰাকী ছাত্ৰীয়ে অভিযুক্ত অনুপ বড়োৱে সম্পৰ্ক ৰাখিছিল অন্য যুৱতীৰ সৈতেও যাৰ বাবে দুয়োৰে মাজত প্ৰায়ে কাজিয়াৰ সূত্ৰপাত হৈছিল আত্মহত্যাৰ পূৰ্বে ছাত্ৰীগৰাকীয়ে হোৱাটছএপত আত্মহত্যা কৰিম বুলি দিছিল মেছেজ কোনো ধৰণৰ ব্যৱস্থা নকৰাৰ অভিযোগ অনুপৰ বিৰুদ্ধে শিৱসাগৰৰ নিৰুদ্দিষ্ট ছাত্ৰীক উদ্ধাৰ নিশা কাৰ্বি আংলঙৰ পৰা উদ্ধাৰ ছাত্ৰীগৰাকীক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে এজন যুৱকক সৰস্বতী পূজাৰ দিনাই যুৱকজনে পলুৱাই নিছিল নাবালিকাগৰাকীক ছাত্ৰীগৰাকী শিৱসাগৰ ফুলেশ্বৰী হাইস্কুলৰ হাইলাকান্দি গাগলাচেৰা চাহ বাগিচাত অঘটন বিদ্যুৎ পৰিবাহী তাৰ ছিঙি যুৱকৰ মৃত্যু মৃত যুৱকজনৰ নাম ৰাজেশ কাহাৰ কামলৈ লৈ যোৱাৰ পথত বা কামলৈ যোৱাৰ পথতেই বিদ্যুৎস্পৃষ্ট হৈ যুৱকজনৰ মৃত্যু হয় শিৱসাগৰ আমগুৰিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে নিহত এজন মটৰচাইকেল আৰোহী নিহত ব্যক্তিজন মহম্মদ আলী এখন ডাম্পাৰত খুন্দা মৰাৰ ফলত নিহত হয় মটৰচাইকেল আৰোহীজন গোলাঘাট জুৰিয়া দলঙৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ডিমাপুৰৰ পৰা গোলাঘাট অভিমুখী তীব্ৰবেগে ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় ট্ৰাকখনৰ ট্ৰেইলাৰ খোল খাই বাইকত গৈ থকা দুজন আৰোহীৰ ওপৰত পৰি যায় ট্ৰাকৰ চেপাত গুৰুতৰভাৱে আহত হয় বাইক আৰোহী আশীষ গোৱালা আৰু অজয় পানিকা আহত দুয়োগৰাকী বাইক আৰোহীক সংকটজনক অৱস্থাত শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় ঐতিহাসিক শিৱসাগৰ চহৰৰ পদপথ বেদখলকাৰী কবলত বহুসংখ্যক পদপথৰেই যাব নোৱাৰে যাত্ৰী পদপথ বেদখল কৰি তাৰ ওপৰতে বিল্ডিং নিৰ্মাণ কৰাৰো অভিযোগ নীৰৱ দৰ্শকৰ ওপৰত শিৱসাগৰ পৌৰসভা তথা প্ৰশাসন বিজনেট সন্দেহজনক বাৰ্মিজ চুপাৰী জব্দ এজন লোকক আটক আৰক্ষীৰ বিজনী আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত বিজনী টোল প্লাজাত অভিযান চলাই জব্দ কৰে 8 বস্তা সন্দেহজনক বাৰ্মিজ চুপাৰী অসম আৰক্ষীৰ কৰ্মকাণ্ডক লৈ কাজিৰঙাৰ কহৰাত ব্যাপক চৰ্চা বৈধ নথিপত্ৰ থকাৰ পিছতো দুখনকৈ চুপাৰী ভৰ্তি ট্ৰাক আবদ্ধ কৰি ৰাখে কহৰা আৰক্ষীয়ে সমগ্ৰ বিষয়টোত আৰক্ষীৰ ভূমিকাক লৈ সৃষ্টি হৈছে ৰহস্যৰ ৰহা চাপৰ মুখত ড্ৰাগছ জব্দ 7টা কণ্টেইনাৰত ড্ৰাগছ সৰবৰাহ কৰিছিল এগৰাকী মহিলাই সৰবৰাহকাৰী চুফিয়া খাতুনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে ডিমাপুৰৰ পৰা ধিঙলৈ ৰেলযোগে সৰবৰাহ কৰিছিল ড্ৰাগছসমূহ হাজোৰাম দিয়াত ৰহস্যজনক অৱস্থাত উদ্ধাৰ দুৰ্ভগীয়া কিশোৰীগৰাকীৰ মৃতদেহ মোবাইল ফোন চুৰিৰ অভিযোগত কিশোৰীক হত্যাৰ অভিযোগ আৰক্ষীৰ জালত একে পৰিয়ালৰ অভিযুক্ত 3গৰাকী লোক নলবাৰী জিলা কৰ্মচাৰী পৰিষদৰ 26 সংখ্যক অধিৱেশন অধিৱেশনত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা পেঞ্চন আঁচনিক লৈ কিছু বিতৰ্ক আছে বুলি মন্তব্য কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যোৱা বছৰ বন্ধ আৰু কোনো সত্যাগ্ৰহ নোহোৱাৰ বাবে 1500 কোটি টকা ৰাজহ বৃদ্ধি পোৱা বুলি গুৰুত্বপূৰ্ণ মন্তব্য মন্ত্ৰীগৰাকীয়ে মহানগৰীৰ কৈলাশপুৰ চেনিৰাম পথৰ আধাৰশিলা স্থাপন কৰে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰায় 60 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব পথছোৱা মহানগৰীৰ লতাশিলত ব্যতিক্ৰমী ফেশ্বন শ্ব লতাশিলত অনুষ্ঠিত ফাৰী ফ্ৰেঞ্চ শীৰ্ষক ডগ ফেশ্বন শ্ব কুকুৰ পোজ এণ্ড ক্লজৰ উদ্যোগত অনুষ্ঠিত হয় এই ফেশ্বন শ্ব ফেশ্বন শ্বৰ ৰেম্পত বিভিন্ন প্ৰজাতিৰ পোহনীয়া কুকুৰ শিৱসাগৰৰ ঐতিহাসিক কীৰ্তিচিহ্নসমূহলৈ সোঁত গৈছে বিদেশী পৰ্যটকৰ এইবাৰ তলাতল ঘৰ ৰংঘৰলৈ লণ্ডনৰ পৰা আহিল একেলগে 23গৰাকী বিদেশী পৰ্যটকৰ দল তলাতল ঘৰত প্ৰৱেশ কৰি অভিভূত হৈ পৰিল বিদেশী পৰ্যটকসকল কৰিমগঞ্জ কাৰাগাৰৰ 31 কয়দীক স্থানান্তৰ কৰিমগঞ্জ কাৰাগাৰৰ পৰা শিলচৰ কাৰাগাৰলৈ প্ৰেৰণ পৰ্যাপ্ত স্থানৰ অভাৱৰ বাবে স্থানান্তৰ 31গৰাকী কয়দীক 187 কয়দীক ৰখাৰ ব্যৱস্থা থকা জেলখনত আছিল 430 কয়দী কিছুদিন পূৰ্বে অনশনত বহিছিল কয়দীসকল বশিষ্ঠনৰ দাঁতিৰ হাউকুচি ঘাটত পৰি ৰৈছে অসংখ্য দেৱ দেৱীৰ মূৰ্তি গণেশ পূজা আৰু সৰস্বতী পূজাৰ পিছত পৰি ৰৈছে দেৱ দেৱীৰ মূৰ্তিসমূহ পৌৰ নিগমক পৰিষ্কাৰ কৰিবলৈ আহ্বান স্থানীয় ৰাইজৰ
শনিবাৰৰ পৰা নগাঁৱত আৰম্ভ হৈছে ৰদঘাই বেবেজিয়াৰ মুকলি আকাশৰ তলত নাট সমাৰোহ। নাট সমাৰোহখনত প্ৰাকৃতিক পৰিৱেশত অগতানুগতিক নাট মঞ্চস্থ কৰা হৈছে। প্ৰথম দিনটোত মঞ্চস্থ হয় তিনিখন নাট। G20 সন্মিলনৰ বাবে ডিব্ৰুগড়ত ব্যাপক প্ৰস্তুতি। ডিব্ৰুগড়ৰ মনোহৰী টি ৰিট্ৰিটত অনুষ্ঠিত হ'ব G20 সামিট অনুষ্ঠান। 23 মাৰ্চত ডিব্ৰুগড়ত উপস্থিত হ'ব বিভিন্ন দেশৰ প্ৰতিনিধিসকল। গুৱাহাটী IITত অনুষ্ঠিত হ'ব G20 বৈঠকৰ ৱাই আৰু ই ছিৰিজৰ দুখনকৈ বৈঠক। IITত পূৰ্ণোদ্যমে চলিছে প্ৰস্তুতি। G20 গুৱাহাটী বৈঠকৰ থিম ওৱান ফেমিলি ওৱান আৰ্থ ওৱান ফিউচাৰ। হোজাইত অব্যাহত হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীৰ জাকে নিশা বহু সময় অৱস্থান কৰি থাকে ৰাজপথত, যাৰ বাবে বহু সময় আবদ্ধ হৈ পৰে শ শ যান বাহন। উল্লেখযোগ্য যে দীৰ্ঘদিনৰে পৰা অঞ্চলটোত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ। অসমৰ মুছলমান লোকসকলক তিল তিলকৈ ধ্বংস কৰাৰ ব্লু প্ৰিণ্ট তৈয়াৰ কৰাৰ অভিযোগ। আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্থাপন কৰে এই গুৰুতৰ অভিযোগ। ৰাজভৱন ঘেৰাও কাৰ্যসূচী ৰূপায়ণৰ হুংকাৰ। গোৱালপাৰাৰ আমজুংগাত সোমবাৰৰ পৰা দুধনৈ পূৰ্বাঞ্চল ৰাভা সমাজৰ বাৰ্ষিক অধিৱেশন। দুধনৈ পূৰ্বাঞ্চল ৰাভা সমাজ, মহিলা সমাজ আৰু যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত অনুষ্ঠিত হ'ব অধিৱেশন। অহা 30-31 জানুৱাৰী আৰু 1 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব পূৰ্বাঞ্চল ৰাভা সমাজৰ 60 সংখ্যক অধিৱেশন। অধিৱেশনৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আয়োজক সমিতিয়ে। 10খন শাখা সমিতিৰ প্ৰায় 3,000+ প্ৰতিনিধিক আদৰিবলৈ সাজু আয়োজক সমিতিয়ে। অসম সাহিত্য সভা হিন্দুত্ববাদীৰ পাকচক্ৰত সোমাই পৰিছে। অসম সাহিত্য সভাক লৈ মন্তব্য বাঘপুৰৰ বিধায়ক শ্বেৰমান আলী আহমেদৰ। নাৰায়ণপুৰৰ মণিকাঞ্চন ক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া অধিৱেশন বিজেপিৰ অধিৱেশন বুলি অভিহিত। গহপুৰৰ বিভিন্ন প্ৰান্তত দেশৰ জনসংখ্যা আইনৰ দাবীত গণ স্বাক্ষৰ অভিযান আৰম্ভ। GSFৰ উদ্যোগত গহপুৰৰ গোপালপুৰ, বাকৰি, বৰঙাবাৰীকে ধৰি অৰ্ধশতাধিক গাঁৱত গণ স্বাক্ষৰ অভিযান। 31 জানুৱাৰীৰ পৰা নাৰায়ণপুৰত অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ 6ষ্ঠ সপ্ততিতম পূৰ্ণাংগ অধিৱেশন। 4 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। অধিৱেশনত অংশগ্ৰহণ কৰিব প্ৰায় 2,000 প্ৰতিনিধিয়ে। সাহিত্য সভাৰ বিদায়ী সভাপতিয়ে নতুন সভাপতিক দায়িত্ব দিব। আনহাতে তীব্ৰ অৰ্থৰ সংকটত অসম সাহিত্য সভা ঋণ ল'বলগীয়া হৈছে। অসম সাহিত্য সভাই ঋণ লৈ কৰ্মচাৰীক দৰমহা দিছে অসম সাহিত্য সভাই। নগাঁও কচুৱাৰ ফলিহামাৰী ৰাধানগৰত দুষ্প্ৰাপ্য হৰিণ উদ্ধাৰ। পশ্চিম কাৰ্বি আংলং জিলাৰ হাতীগড় পাহাৰৰ পৰা নামি আহিছিল হৰিণটো। জলাশত আবদ্ধ হৈ পৰা হৰিণটো স্থানীয় লোকে উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে। বৰপেটাৰ ভাওনা সমাৰোহত পদ্ম হাজৰিকা। হাজৰিকাৰ নেতৃত্বত চতিয়াৰ ভৰলীপৰীয়া কন্যকা বহুমুখী কৃষিপামৰ শিল্পীসকলে পৰিৱেশন কৰে কৰ্ণ পৰ্ব। শনিবাৰৰ পৰা 3দিনীয়াকৈ অনুষ্ঠিত ভাওনা সমাৰোহত বিধায়কগৰাকীৰ পুত্ৰই লয় ঘটোৎকচৰ ভাও। 46 মাহে দৰমহাৰ পৰা বঞ্চিত অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ উচুপনি। ৰাজ্যৰ উন্নয়ন প্ৰাধিকৰণ বিভাগটোত কৰ্মৰত বহু কৰ্মচাৰী দীৰ্ঘদিন ধৰি প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত হৈ আছে। মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান, আমাৰ দৰমহা মোকলাই দিয়ক। হাতত জুলুঙা লৈ ঘাইপথত এটি কণমানিৰ খাদ্য ভিক্ষা। ৰোগীয়া মাতৃৰ বাবে দুবিলা দুমুঠি বিচাৰি বোকাখাতৰ ৰাজপথত কণমানিজনী ঘূৰি ফুৰিছে। শিশুটিৰ ঘৰ বোকাখাতৰ মিলনপুৰত। বান্দৰৰ উপদ্ৰৱত অতিষ্ঠ গোৱালপাৰা চহৰবাসী। খাদ্যৰ সন্ধানত বান্দৰৰ জাকে গোৱালপাৰা চহৰত দিনে নিশাই উপদ্ৰৱ চলাইছে। খেতি অনিষ্ট কৰাৰ লগতে শিশু মহিলাক আক্ৰমণৰো চেষ্টা চলায় বান্দৰৰ জাকটোৱে। গহপুৰ খকনগুৰিত 7 বিঘা ভূমিত আপেল বগৰী খেতি কৰি স্বাৱলম্বী জগন্নাথ ৰামচিয়াৰী নামৰ যুৱকজন। থাইলেণ্ড বগৰী খেতি কৰি বছৰি 4,00,000 টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এই যুৱকজন। প্ৰথমবাৰলৈ গুৱাহাটীৰ সোণাৰাম খেলপথাৰত আয়োজন ফিটনেছ ফেষ্টিভেল। দিনজোৰা কাৰ্যসূচীৰে কেটেলবেল এণ্ড ফিটনেছ এছ'চিয়েশ্যনৰ উদ্যোগত আয়োজন কৰা হয় ফিটনেছ ফেষ্টিভেল। ফেষ্টিভেলত বিভিন্ন বয়সৰ লোকৰ অংশগ্ৰহণ। হাজোৰ হালুগাঁৱত অসম ভিত্তিত ৰূপালীম একাংকিকা নাট প্ৰতিযোগিতাৰ শুভাৰম্ভণি। নাট প্ৰতিযোগিতাখনত অসমৰ বিভিন্ন প্ৰান্তৰ 14টাকৈ নাট্য দলৰ অংশগ্ৰহণ। নাট প্ৰতিযোগিতাৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে আঙুৰলতা ডেকাকে ধৰি কেইবাগৰাকীও আমন্ত্ৰিত অতিথি।
শোণিতপুৰ মিছামাৰীৰ উত্তম তাঁতিলৈ ৰাষ্ট্ৰীয় সাহসিকতা পুৰস্কাৰ 2019ৰ 7 জুলাইত বানত উটি যোৱা মাতৃসহ এটি কণমানি কন্যা শিশুক জীৱন্তে উদ্ধাৰ কৰিছিল উত্তমে উত্তমক ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে প্ৰদান কৰে ৰাষ্ট্ৰীয় সাহসিকতা পুৰস্কাৰ স্নায়ুৰ জটিল ৰোগত আক্ৰান্ত মৰাণৰ অভয়পুৰীয়া গাঁৱৰ অৰিজিত চুতীয়া নামৰ ছাত্ৰজন এ এম চি এইচত ভৰ্তি হৈ থকা ছাত্ৰ অৰিজিতক দিল্লীলৈ প্ৰেৰণৰ পৰামৰ্শ চিকিৎসকৰ পিতৃ মাতৃ নথকা ছাত্ৰজনৰ চিকিৎসাৰ বাবে ৰাইজৰ সহায় বিচাৰিলে আইতাকে গুৱাহাটীৰ এপল' এক্সেল কেয়াৰ চিকিৎসালয়ৰ চিকিৎসক আৰু চিকিৎসা কৰ্মীসকলৰ বনভোজ জাকি ৰোডৰ নিজৰাপাৰৰ বনভোজস্থলীত দেখা গ'ল পৰিয়ালসহ চিকিৎসা কৰ্মীসকলক লগে ভাগে এসাজ খাই আনন্দত মতলীয়া হ'ল সকলো অসম সাহিত্য সভাৰ অধিৱেশনৰ বাবে প্ৰাণ পাই উঠিছে নাৰায়ণপুৰ খামটি পথাৰৰ মণিকাঞ্চন ক্ষেত্ৰ আধ্যাত্মিক পৰিৱেশ সূচনা কৰিবলৈ মণিকাঞ্চন ক্ষেত্ৰত নিৰ্মাণ কৰা হৈছে এটা অস্থায়ী নামঘৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ আনন্দপুৰ প্ৰাথমিক শাখাৰ সোণালী জয়ন্তী মহোৎসৱৰ সামৰণি সামৰণিৰ দিনটোত হৰিনামৰ ধ্বনিৰে মুখৰিত আনন্দপুৰৰ আকাশ বতাহ সোণালী জয়ন্তী মহোৎসৱৰ লগত সংগতি ৰাখি উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা মানস ৰাষ্ট্ৰীয় উদ্যানত বাঁহবাৰী ৰেঞ্জত গঁড়ৰ মৃত্যু কিছুদিন পূৰ্বে অন্য এটা গঁড়ৰ সৈতে যুঁজি বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছিল গঁড়টো মানস ৰাষ্ট্ৰীয় উদ্যানৰ নাৰায়ণগুৰিৰ বন শিবিৰৰ কাষত উদ্ধাৰ মৃত গঁড়টো মৰাণ আৰক্ষী থানাৰ চৌহদত গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস উদযাপন পুৱা পতাকা উত্তোলন কৰে গাঁওৰক্ষী বাহিনীৰ মৰাণ থানা সমিতিৰ সভাপতি মোহনলাল উপাধ্যায়ে প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি দুপৰীয়া অনুষ্ঠিত কৰা হয় মুকলি সভা আলি আই লৃগাঙলৈ মাজত মাথো কেইটামান দিন বাকী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ জোনাইটো চলিছে লৃগাঙৰ ব্যাপক প্ৰস্তুতি আলি আই লৃগাঙৰ প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে মিচিং লোকসকল অনিতমৰ সুৰে সুৰে লৃগাঙৰ প্ৰস্তুতিত ব্যস্ত মিচিং ডেকা গাভৰু বিগত 30 বছৰে বাদুলি সংৰক্ষণ কৰি চৰ্চাত জোনাইৰ এটা পৰিয়াল লক্ষীকান্ত পেগুৰ পৰিয়ালে বাদুলি সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন লক্ষীকান্ত পেগুৰ বাহনীত বাস কৰে বাদুলিসমূহে কলাক্ষেত্ৰত ৰামেশ্বৰ খাটনিয়াৰ বৰবায়ন সোঁৱৰণি বঁটা প্ৰদান অনুষ্ঠান বৰপেটা সত্ৰৰ শ্ৰী নাৰায়ণ আতৈ বুঢ়া ভকতক ৰামেশ্বৰ খাটনিয়াৰ বৰবায়ন সোঁৱৰণি বঁটা পৰিৱেশন কৰা হয় চতুৰংগ মহিলাৰ খোলবাদন শৰত বৰ্ণনা মহাৰথী কৰ্ণ কলিগীত আদি আলু খেতিৰে স্বাৱলম্বী ধেমাজিৰ নীলখ শান্তিপুৰ জেংৰাইৰ যুৱ খেতিয়ক অনুজ দলে 6 বিঘা মাটিত আলু খেতি কৰি উৎপাদন কৰিবলৈ সক্ষম হৈছে 20 কুইণ্টলতকৈ অধিক আলু বজাৰত প্ৰতি কুইণ্টল আলু 1200 টকাত বিক্ৰী কৰিবলৈ সক্ষম হৈছে যুৱ খেতিয়কজনে বৰহাট চাহ বাগিচা আদৰ্শ বিদ্যালয়ৰ অধ্যক্ষৰ মন্তব্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া শিক্ষকতাৰ বৃত্তিত থাকিও ৰাজহুৱা সভাত নিজকে বিজেপি কৰ্মী হিচাপে মন্তব্য অধ্যক্ষ ফণীন্দ্ৰ শইকীয়াৰ মন্ত্ৰী সঞ্জয় কিষাণৰ উপস্থিতিত এই মন্তব্য কোকৰাঝাৰত অসম ৰাজ্যিক গাঁওৰক্ষী সন্থাৰ 74 সংখ্যক ৰাজ্যিক অধিৱেশন গ্ৰীণফিল্ডৰ পৰা দ্বিতীয় দিনাৰ কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি উলিওৱা হয় সুন্দৰ সাংস্কৃতিক শোভাযাত্ৰা তামোলপুৰত নিৰ্মাণৰত দলঙৰ কামৰ অগ্ৰগতিৰ বুজ লৈ কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাসে উত্তৰাঞ্চলত 28 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে মটঙা আৰু বাল্টিনৰ ওপৰত এখন পকী দলং গুৱাহাটীৰ কণমানি নন্দিতা দাসে লাভ কৰে ৰাষ্ট্ৰপতিৰ সাহসিকতা বঁটা নিজৰ বুদ্ধিমত্তাৰে অপহৰণকাৰীৰ কবলৰ পৰা মুক্ত হৈ সাহসিকতাৰ পৰিচয় দিছিল কিশোৰীগৰাকীয়ে নতুন দিল্লীত গণৰাজ্য দিৱসত নন্দিতা দাসক বঁটা প্ৰদান মহানগৰীৰ ধাৰাপুৰ ধূপৰ তলত ব্ৰহ্মপুত্ৰৰ কৃষ্টি সংঘৰ উদ্যোগত ভোগালী বিহু পালন বিহু উপলক্ষে অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত জনপ্ৰিয় কণ্ঠশিল্পী কুমাৰ ভৱেশে সংগীত পৰিৱেশন কৰে দীপৰ বিলত খাদ্যৰ সন্ধানত বন্যহস্তীৰ জাক কামাখ্যা যোগীঘোপা ৰেল পথ অতিক্ৰম কৰি দীপৰ বিলত প্ৰৱেশ কৰে হাতীৰ জাকটোৱে অৱশ্যে স্থানীয় লোকৰ কোনো ক্ষতিসাধন কৰা নাই হাতীৰ জাকটোৱে 2 ফেব্ৰুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈ গুৱাহাটী আই আই টিত অনুষ্ঠিত হ'ব আলচৰিংগা সংগীতানুষ্ঠান দেশী বিদেশী সাংস্কৃতিক গোষ্ঠীৰ সমাৱেশ ঘটিব আই আই টি গুৱাহাটীত আন্তঃৰাষ্ট্ৰীয় খ্যাতিমান ধ্ৰুপদী সংগীত শিল্পী মণিশংকৰ সংগীতা শংকৰ ৰাগিনী শংকৰে অনুষ্ঠান পৰিৱেশন কৰিব অসমলৈ আহি যথেষ্ট সুখী হোৱা বুলি অনুভৱ ব্যক্ত কৰাৰ লগতে বৰলুইটৰ বুকুৱেদি মহাবাহু নামৰ জাহাজত শিৱসাগৰলৈ কেনেকৈ আহিল সেয়াও সদৰি কৰিলে তেওঁলোকে বিশিষ্ট অসমীয়া চলচ্চিত্ৰ পৰিচালক গুণসিন্ধু হাজৰিকাৰ মহাপ্ৰয়াণত সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ গভীৰ শোক প্ৰকাশ অসমৰ সাংস্কৃতিক জগতে এগৰাকী অক্লান্ত কৰ্মীক হেৰুৱালে বুলি উল্লেখ কৰে তেওঁ শেষকৃত্যৰ সকলো দায়িত্ব ৰাজ্য চৰকাৰে গ্ৰহণ কৰে
এবাৰ ৰেফাৰী ৰূপত মন্ত্ৰী অতুল বৰা বোকাখাত বাগিচা খেলপথাৰত অনুষ্ঠিত 40 সংখ্যক বাৰ্ষিক ক্ৰীড়া সমাৰোহত মন্ত্ৰীগৰাকীয়ে কণ কণ শিশুসকলৰ মাজত অনুষ্ঠিত দৌৰ প্ৰতিযোগিতাত হুইচেল বজাই ৰেফাৰীৰ ভূমিকা পালন কৰে জাগিৰোডৰ জাকি ভগতগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ উদ্বোধন কৰে কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই আমন্ত্ৰণমূলক ভলীবল খেল প্ৰতিযোগিতাৰ আয়োজন কৰে স্পৰ্টছ ষ্টাৰ ক্লাবে পেলেস্তানী এনক্লেভৰ পৰা উগ্ৰপন্থী ৰকেটৰ গুলীৰ প্ৰতিক্ৰিয়া স্বৰূপে ইজৰাইলে গাজাত বিমান আক্ৰমণ চলায় দুয়োখন দেশৰ সেনাৰ মাজত বৃদ্ধি পাইছে আক্ৰমণৰ ঘটনা পেৰুত অব্যাহত থকা প্ৰতিবাদৰ মাজতে নিহত প্ৰতিবাদকাৰীৰ ন্যায়ৰ দাবী ভুক্তভোগীসকলৰ 50 দিন ধৰি অব্যাহত থকা প্ৰতিবাদত ইতিমধ্যে মৃত্যু হৈছে 46 জনকৈ লোকৰ ইয়াৰ বাবে চৰকাৰ দায়ী বুলি ক'লে ভুক্তভোগীৰ পৰিয়ালে খাদ্য সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধিৰ পাছতেই টিউনিছিয়াৰ গাখীৰৰ বজাৰৰ পতন বছৰ বছৰ ধৰি চলি অহা খৰাং পৰিস্থিতিয়ে দুগ্ধখণ্ডৰ দুৰ্দশা অধিক তীব্ৰতৰ কৰি তুলিছে বিগত এটা বছৰত গৰু ম'হৰ খাদ্যৰ দাম 40% পৰ্যন্ত বৃদ্ধি পাইছে দ্বিতীয় পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটদানৰ বাবে টিউনিছিয়াত ভোটাৰৰ সমাগম ৰাষ্ট্ৰপতি কাইছ ছাইডে নতুন সাংসদ নিৰ্বাচন কৰিবলৈ জনতাক ভোটদান কৰিবলৈ আহ্বান জনাইছে দেশৰ অৱস্থা সলনি কৰিব লাগিব বুলি ক'লে ছাইডে পেৰুৰ কুস্কুত প্ৰতিবাদকাৰীক বাধা আৰক্ষীৰ ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত থকাৰ মাজতে দেশখনত তীব্ৰ ইন্ধনৰ নাটনিয়ে দেখা দিছে দেশখনত অব্যাহত থকা পথ অৱৰোধকাৰীক ছত্ৰভংগ দিয়াবৰ বাবে চেষ্টা চলাইছে আৰক্ষী বাহিনীয়ে 6 আৰক্ষী বিষয়াক হত্যাৰ বিৰুদ্ধে হাইটিত আৰক্ষীৰ প্ৰতিবাদ ৰাজধানী ফৰ্ট অ' প্ৰিন্সৰ মাজেৰে অসামৰিক প্ৰতিবাদকাৰী আৰু আৰক্ষীয়ে বাহিৰ কৰে এক সমদল সশস্ত্ৰ বাহিনীৰ আক্ৰমণত নিহত হৈছিল 6 জনকৈ আৰক্ষী বিষয়া প্ৰচণ্ড তুষাৰপাতৰ পিছতে শুভ্ৰ আচ্ছাদনে ঢাকি ধৰিছে জম্মু কাশ্মীৰৰ ডোডা অঞ্চল বৰফে বাট পথ সকলো বন্ধ কৰি দিয়াৰ পাছত জিলা প্ৰশাসনৰ সহায়ত মুকলি কৰা হৈছে পথসমূহ ইতিমধ্যে জিলা প্ৰশাসনে জাৰি কৰিছে হিমস্খলনৰ সতৰ্কবাণী প্ৰচণ্ড তুষাৰপাতৰ মাজতো কৰ্তব্য পালনত ব্যস্ত ভাৰতীয় সেনা জোৱানসকল জম্মু কাশ্মীৰৰ পুঞ্চ অঞ্চলত প্ৰচণ্ড তুষাৰপাত হৈ থকাৰ মাজতো নিয়মীয়া টহল সেনা জোৱানসকলৰ 7,200 ফুট উচ্চতাত আছে ভাৰতীয় সেনাৰ এই অন্তিমটো চকী হত্যাৰ পিছত কলম্বিয়াৰ জনপ্ৰিয় ডিজেৰ বাবে শোক প্ৰকাশ পৰিয়াল আৰু বন্ধু বান্ধৱীৰ বগতাৰ এটা বিনত মৃত অৱস্থাত উদ্ধাৰ হৈছিল কলম্বিয়াৰ জনপ্ৰিয় ডিজে ভেলেণ্টিনা ট্ৰেছপালা চিঅ'ছ স্পেইনৰ গীৰ্জাত দুৰ্বৃত্তৰ আক্ৰমণত এজনৰ মৃত্যু দক্ষিণ স্পেইনৰ দুটা গীৰ্জাত দুৰ্বৃত্তৰ আক্ৰমণ চলোৱাৰ পাছত গীৰ্জাৰ এজন ধৰ্মগুৰু নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় এজন দক্ষিণ কোৰিয়াত প্ৰচণ্ড তুষাৰপাতৰ বাবে সতৰ্কবাণী জাৰি চৰকাৰৰ ছিউল অঞ্চল আৰু দেশৰ অন্যান্য অঞ্চলত তুষাৰপাতৰ পাছতেই ঢাকি ধৰিছে শুভ্ৰ আচ্ছাদনে আৰু পেৰুৰ কুস্কুত ইন্ধনৰ নাটনিৰ মাজতে ইন্ধনৰ ডিপোত শাৰী পাতিছে বাহনৰ চালকে পেৰুৰ দক্ষিণ হাইলেণ্ডৰ ইনকা সাম্ৰাজ্যৰ প্ৰাচীন ৰাজধানী ধাৰাবাহিক প্ৰতিবাদৰ মাজতে কুস্কুত ইন্ধনৰ নাটনি হৈছে যাৰ বাবেই বিভিন্নজন ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100